নমস্কার বন্ধুসকল মই মুরুস্মিতাই মোর চ্যানেল আসামিস বুকটিউবারলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো মই ইয়াত অসমৰ বিভিন্ন কিতাপৰ বিষয়ে আলোচনা কৰো আৰু আপোনালোকলৈ আজি লৈ আহিছো আপোনালোকৰ ৰিকুৱেষ্টৰ তিনিখন বিশেষ কিতাপ সেই বিশেষ কিতাপ কিখনৰ বিষয়ে আপোনালোকে জানিবলৈ হলে ভিডিঅটো কিন্তু শেষলৈকে চাব লাগিব আৰু ৰিকুৱেষ্ট কৰা প্ৰত্যেকজন ব্যক্তিক মোৰ ফালৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ ইমান ধুনীয়া ধুনীয়া কিতাপৰ বিষয়ে আপোনালোকে মোক অৱগত কৰি থকাৰ বাবে বা মই পঢ়াৰ সুযোগ এটা আপোনালোকে বিচাৰি দিয়াৰ বাবে বহুত দিনৰ পৰা বহুত কিতাপৰ বিষয়ে মই লৈ আহিবলৈ চেষ্টা কৰি আছোঁ আৰু কৰি গৈ থাকিম বহুতে বৰ ধুনীয়া ধুনীয়া কমেণ্ট দি আছে বা কিতাপৰ বিষয়ে দি আছে মই যুগুত কৰিবলৈ চেষ্টা কৰি আছোঁ আজি মোক ৰিকুৱেষ্ট কৰা বা কমেণ্ট বক্সত গৈ কমেণ্ট কৰা তিনিখন বিশেষ কিতাপ তেখেতৰ বা তিনিওখন কিতাপৰ এজনেই হৈছে সাহিত্যিক যাৰ নাম অনুৰাধা শৰ্মা পূজাৰী আৰু অনুৰাধা শৰ্মা পূজাৰীৰ উপন্যাস তিনিখন খুব বিশেষ উপন্যাস আপোনালোকে হয়তো আগতে পঢ়িছে কোনোবাই আৰু কোনোবাই হয়তো কিতাপখনৰ বিষয়ে প্ৰথম নামটো শুনিব পাৰে আজি এই ভিডিঅ'টোত শেষলৈকে চাব আশা কৰিছোঁ ভিডিঅ'টো যদি এতিয়াও ভাল পাইছে আপুনি লাইক এটা কৰি দিব যদি মোক কিবা আপোনালোকৰ কিতাপ বা ৰিভিউ যিকোনো সংক্ৰান্তীয় কথাৰ বিষয়ে আপোনালোকে জানিব বিচাৰে তেতিয়াহ'লে কমেণ্ট বক্সত গৈ কমেণ্ট এটা কৰিব মই নিশ্চয় যিমানখিনি পাৰোঁ ৰিপ্লাই দিবলৈ আপোনালোকক চেষ্টা কৰিম আৰু এতিয়ালৈকে যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই নতুনকৈ আহিছে মোৰ চেনেলটোলৈ তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক ছাবস্ক্ৰাইব কৰাৰ লগে লগে বেল আইকনটো প্ৰেছ কৰি দিব যিটো কাষতেই আছে যাতে মই দিয়া প্ৰত্যেকটো ভিডিঅ' আপোনালোকে মই আপলোড কৰাৰ লগে লগেই পাই যায় আৰু আশা কৰিছোঁ কোনোবাই যদি কিতাপ সম্বন্ধীয় ভিডিঅ'ৰ বিষয়ে কোনোবাই আপোনাক বিচাৰি আছে PDF খুজি আছে তেতিয়াহ'লে মোৰ ভিডিঅ'টো শ্বেয়াৰো কৰি দিব পাৰে আৰু এইখিনিতে মই আপোনালোকক কওঁ যে PDFটো মই প্ৰায় মানে ব্যৱহাৰ নকৰোঁ কিতাপবোৰেই পঢ়োঁ সেইকাৰণে কমেণ্ট বক্সত মোক সকলোৱে সুধি থৈছে যে PDF পাম নেকি PDF পাম নেকি কিয়নো মোক ক্ষমা কৰিব PDF মই নপঢ়োঁ বা PDF মোৰ লগত নাই স্মৃতি এনে এক প্ৰেম যি বিষাদৰ পিছতো লগ এৰা নিদিয়ে হয়তো আজি মই যিখন প্ৰথম কিতাপৰ বিষয়ে আপোনালোকৰ ওচৰত ক'বলৈ আহিছোঁ সেইখন কিতাপ বহুতে পঢ়িছে মই হ'লেও বহুতবাৰ পঢ়িছোঁ আৰু আপোনালোককো মই কওঁৱেই যে অনুৰাধা শৰ্মা পূজাৰী বাইদেউৰ লেখনিবোৰ মোৰ সঁচাকৈয়ে বৰ ভাল লাগে আৰু সেয়ে তাৰে এখন অসমত খুব মানুহে পঢ়া বুলি ক'ব লাগিব এখন কিতাপ যাৰ নাম প্ৰত্যেকজন পাঠকৰ মুখে মুখে আছে যিখনৰ নাম হৈছে নাহৰৰ নিৰিবিলি ছাঁ হয়তো এই নাহৰৰ নিৰিবিলি ছাঁখন পঢ়া প্ৰত্যেকজন মানুহেই অনুভৱ কৰিব পাৰে যে হোষ্টেলৰ জীৱনকেইটা কেনেকুৱা বা জীৱনবোৰ কেনেকৈ হোষ্টেলত অতিবাহিত কৰে অসমৰে হওক বা ভাৰতৰে হওক বা য'ৰেই নহওক বিভিন্ন ছাত্ৰ ছাত্ৰীয়ে নিজৰ ঘৰখন এৰি বা নিজৰ ঠাইখন এৰি পেলাই পঢ়া শুনাৰ বাবে যেতিয়া দূৰণিবতীয়া অঞ্চললৈ যায় বা দূৰৱতীয়া ঠাইলৈ যায় তেতিয়া বিশেষকৈ আমাৰ যেতিয়া বিভিন্ন চুকে কোণে থকা মেধাৱী ছাত্ৰ ছাত্ৰীসকল গুৱাহাটী বা বিভিন্ন বিভিন্ন ভাল আমাৰ অসমৰ ইউনিভাৰ্চিটিবোৰত পঢ়িব যায় তেতিয়া প্ৰায় হোষ্টেলতে থাকিবলগীয়া হয় আৰু সেই হোষ্টেলত থাকিয়ে শিক্ষা গ্ৰহণ কৰাৰ যি এক প্ৰক্ৰিয়া হোষ্টেলৰ যিবোৰ স্মৃতি হোষ্টেলৰ যিবোৰ ভাল লগা দিন যিবোৰ দুষ্টালি যিবোৰ ধেমালি সেইবোৰ কিন্তু কোনেও পাহৰিব নোৱাৰে ঠিক তেনেকৈয়ে এক বিষয়বস্তু হিচাপে লৈ ভাস্বতী নামৰ এগৰাকী ছোৱালী আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ বিভিন্ন পৰিৱেশ বিভিন্ন কথা বতৰা বিভিন্ন কাহিনীক এক সুন্দৰভাৱে উপস্থাপন কৰি লিখা কিতাপখনেই হৈছে অনুৰাধা শৰ্মা পূজাৰী বাইদেউৰ নাহৰৰ নিৰিবিলি ছাঁ হয়তো মই কাহিনীটো ক'ব নালাগে কিয়নো ইমান এখন ধুনীয়া কিতাপ আপোনালোকে এবাৰ পঢ়াটো খুবেই মানে ভাল আৰু আপোনালোকে এবাৰ নিশ্চয়কৈ পঢ়িব পাৰে নাহৰৰ নিৰিবিলি ছাঁখন আৰু যিজনে ৰিকুৱেষ্ট কৰিছিলে তেওঁকো কওঁ যে নাহৰৰ নিৰিবিলি ছাঁখন এবাৰ পঢ়ক আৰু অসমত প্ৰায় খুব কম সংখ্যক মানুহে আছে যিয়ে নাহৰৰ নিৰিবিলি ছাঁৰ নামটো শুনা নাইকিয়া আৰু নাহৰৰ নিৰিবিলি ছাঁ পঢ়িলে সঁচাকৈ মই যেতিয়া পঢ়িছিলোঁ ছাত্ৰী অৱস্থাত যেতিয়া স্কুল বা কলেজত পঢ়ি আছিলোঁ তেতিয়া ডিব্ৰুগড় ইউনিভাৰ্চিটিত পঢ়াৰ বিৰাট এটা মানে উৎসাহ আছিল মানে হৃদয়ত বা বহুত ভাবিছিলোঁ যে ডিব্ৰুগড় ইউনিভাৰ্চিটিত কেনেকৈ পঢ়োঁ আৰু তেনেকুৱা সময়ত মানে ইমান ধুনীয়াকৈ পৰিৱেশটো বৰ্ণনা কৰা হৈছে সেই কিতাপখনত নিশ্চয়কৈ আপুনি এবাৰ হ'লেও যে জীৱনত যদি দেখা নাই ডিব্ৰুগড় ইউনিভাৰ্চিটি যিসকলে এবাৰ হ'লেও চাবলৈ মন যাব সেয়ে মই ভাবোঁ অনুৰাধা শৰ্মা পূজাৰীৰ নাহৰৰ নিৰিবিলি দ্বিতীয় কিতাপখন হৈছে অনুৰাধা শৰ্মা পূজাৰী বাইদেউৰ নীল প্ৰজাপতি আৰু
এইখন এখন বৰ ধুনীয়া কিতাপ সমাজকেন্দ্ৰিক ব্যৱস্থাক লৈ পেলাই লিখা এখন সুন্দৰ কিতাপ জীৱনৰ যন্ত্ৰণাৰ জয়যাত্ৰা বুলি ক'ব লাগিব আৰু আজিৰ সমাজখনৰ ওপৰত পৰিপ্ৰেক্ষিতত আমাৰ বাইদেউয়ে বৰ ধুনীয়াকৈ আমাৰ সমাজ জীৱনৰ আজিৰ ঘটি থকা পাৰিবাৰিক সমস্যাসমূহ মানুহৰ জীৱনৰ যন্ত্ৰণাবোৰৰ ওপৰত ভিত্তি কৰিয়ে লিখা এখন সমাজ উপযোগী সুন্দৰ উপন্যাস সমাজৰ প্ৰত্যেকজন মানুহক বৰ্ণনা কৰি লিখা এখন খুব ধুনীয়া উপন্যাস য'ত আমাৰ সমাজত আজি যিবোৰ সম্পৰ্কবোৰত যেনেধৰণৰ মানে কি ঘূণে ধৰিছে বুলি ক'ব লাগিব সেইবোৰৰ ওপৰত বৰ্ণনাই চৰিত্ৰসমূহক ইমান ধুনীয়াকৈ উপস্থাপন কৰিছে যেনেকৈ আজিকালি দেখা যায় যে আজিকালি সম্পৰ্কবোৰ যেনেকৈ মানে ঘাত প্ৰতিঘাতৰ লগতে সন্দেহ অনাস্থা আৰু বিভিন্ন ধৰণৰ আজিকালি মানুহবোৰৰ মাজত বিশ্বাসহীনতা প্ৰতিঘাত প্ৰবঞ্চনা আদিয়ে মানে বেৰি ধৰিছে বুলি ক'লেও ভুল নহ'ব আজি সম্পৰ্কবোৰ সেই সম্পৰ্কবোৰৰ ওপৰত ভিত্তি কৰিয়েই আজিৰ সমাজৰ সামাজিক কথাক সুন্দৰভাৱে যুগুত কৰি লিখি ওলোৱা উপন্যাসখন নীল প্ৰজাপতিয়ে হৃদয় চুই যাবলৈ সক্ষম হৈছে আৰু নীল প্ৰজাপতিৰ বিভিন্নটা চৰিত্ৰ ৰাহুল এনেকৈ বিভিন্নটা চৰিত্ৰ যিবোৰ চৰিত্ৰত আমি হয়তো সমাজৰ কোনো হয় কোনো এজন মানুহক আমি বিচাৰি পাম সেয়ে ইয়াৰ চৰিত্ৰসমূহক ইমান ধুনীয়াকৈ উপস্থাপন কৰিছে যাতে আমি সমাজৰ প্ৰত্যেকটো চৰিত্ৰ এইখন কিতাপৰ মাজতেই বিচাৰি পাওঁ আৰু এই কিতাপখন পঢ়ি মোৰ খুব ভাল লাগিলে সেয়ে আশা কৰোঁ আপোনালোকে নীল প্ৰজাপতি কিতাপখন আজি তৃতীয়খন কিতাপ হৈছে অনুৰাধা শৰ্মা পূজাৰী বাইদেউৰ জলছবি কিতাপখন আৰু এই জলছবি কিতাপখনৰ বাবে মোক কিমানজনে যে ৰিকুৱেষ্ট কৰিছিল তাৰ কোনো অন্ত নাইকিয়া সেয়ে মই আকৌ কিতাপখন কিনি আনি আপোনালোকৰ আগত ৰিভিউ দিবলৈ মই নিজেই পঢ়ি মানে কিনি আনিবলৈ বাধ্য হ'লোঁ কিতাপখন গৈ আৰু এই কিতাপখনৰ বিভিন্ন সংলাপ বৰ ধুনীয়া মানে লিখা আছিল যে জীৱন মৃত্যুৰ বাবে এই বিশাল আয়োজন ভাবিবলৈ গ'লে চাওকচোন জীৱনৰ শেষ ৰঙীন পথটোৱেই যদি মৃত্যু হয় বা জীৱনৰ শেষ বা গন্তব্যস্থানটুকুৰ মৃত্যুৱে হয় ইমান জীৱনটো ৰঙীন বা আমি ইমান সুন্দৰকৈ যে জীৱনটো উপভোগ কৰোঁ শেষৰখিনি যে মৃত্যুৱে হয় সেইটো কিন্তু আমি কেতিয়াও নুই কৰিব নোৱাৰোঁ জীৱনত ইমান লোভ মোহ কাম কোট অহংকাৰ লৈ আমি জীয়াই থাকোঁ কিন্তু মৰি গ'লেতো একোৱেই নাইকিয়া সেইবোৰ কথাকে খুব ধুনীয়াকৈ কিতাপখনত উপলব্ধি কৰাইছে আৰু অসমীয়া সাহিত্যত মানে জলছবি কিতাপখন ইমান ধুনীয়া বা অসমীয়া সাহিত্যত এক মানে আগশাৰীলৈ লৈ যাবলৈ এই কিতাপখনে বৰঙণি যোগাইছে বুলি ক'লেও বেয়া নহ'ব ইমান এখন সুন্দৰ কিতাপ যিখন কিতাপ আপোনালোকে নপঢ়িলে কিতাপৰ বা কাহিনীটো বা কিতাপখন কেনেকুৱা উপন্যাসখনৰ বিষয়ে আপোনালোকে অনুৰাধা শৰ্মা পূজাৰীৰ এক অনুপম সৃষ্টি হৈছে জলছবি আৰু জলছবি কিতাপখনে মানুহৰ জীৱনৰ শৈশৱ কৈশোৰ বৃদ্ধকাল মৃত্যুৰলৈকে সাঙুৰি সুবৰ্ণজ্যোতি নামৰ এটা চৰিত্ৰৰ জৰিয়তে গোটেইখিনি কথা জীৱন পৰিক্ৰমা সুন্দৰকৈ দেখাই দিছে আৰু এই সুবৰ্ণজ্যোতিৰ জীৱন পৰিক্ৰমাই হৈছে জলছবি আৰু উপন্যাসিক আমাৰ অনুৰাধা শৰ্মা পূজাৰীয়ে সুবৰ্ণজ্যোতিৰ জীৱন পৰিক্ৰমাক কেন্দ্ৰ কৰি সমাজ জীৱনৰ এটা মানুহৰ জীৱন চৰিত্ৰক কেনেকৈ উপস্থাপন কৰিছে সেয়া জলছবি কিতাপখনত সুন্দৰকৈ দেখা গৈছে সুবৰ্ণজ্যোতি চৰিত্ৰটোৰ দ্বাৰা জীৱনৰ মানুহৰ আজিৰ সমাজত চলি থকা কিছুমান ঘটনা আৰু লগতে যে মানুহৰ জীৱনটো ইমান দীঘলীয়া যে হয় যে মৃত্যুৰ বাবেই এই অপেক্ষা নেকি বা মৃত্যুৰ বাবেই হাবিয়াস নেকি এটা জীৱন ইমান ৰঙীন মৃত্যুৰ বাবেই হয় নেকি আমাৰ জীৱনটো বা আজিৰ জীৱনত মানুহে নিজক বৃদ্ধকালটো কেতিয়াবা হয়তো আজিকালি মানুহবোৰ প্ৰায় এভাৰেজ সোনকালে মৰি যোৱা দেখা যায় তথাপিও বৃদ্ধকালটোলৈ প্ৰায় লোকে মানে অপেক্ষা কৰি থাকে আমাৰ জীৱনততো আমি এনেকৈয়ে দেখিবলৈ পাওঁ যে মানুহে বিদ্ৰোহ হৈ যোৱাৰ লগে লগে মৃত্যুৰ বাবে মই সোনকালেই মৰিমেই এতিয়া আৰু মইনো কিমান দিন থাকিম এনেবোৰ কথাই শুনিবলৈ পোৱা যায় তথাপিও বিভিন্ন দেশত বা যিবোৰ উন্নত প্ৰযুক্তিবিদ্যাৰ অঞ্চল তাত সকলোৱে ব্যায়াম চৰ্চা দেহ চৰ্চাৰ আৰু লগতে বিভিন্ন মানে ঔষধ পাতিৰ জৰিয়তে জীৱনটো আগুৱাই লৈ যাবলৈ বা জীৱনটোত বৃদ্ধ নহ'বলৈ সদায় শ্ৰেষ্ঠ হৈ থাকিবলৈ বেজি চেজি লৈ কিমান কি কৰা দেখা যায় কিন্তু এই উপন্যাসখনে এইটোৱে দেখায় যে বৃদ্ধকালটো আমাৰ সদায় আহিবই শৈশৱ সকলো পাৰ হৈ পেলাই জীৱন পৰিক্ৰমাটো শেষ হৈছে বৃদ্ধকাল মৃত্যুৰ
আগর সময়সুয়া আর এই সময়সুয়ায় আজির আজির দিনত যে বাধ্যবাধকতা ব্যর্থতা জীবনের এই সকলবিলাকে বারো মৃত্যুয়েই নেকি যে সময়ত প্রত্যেকটো কাম করে যাওয়া নকরি যাওয়ার জীবনের যেখানে সময় উপভোগ করবা যায় সেইখানি সময় কিন্তু উপভোগ আমি নিশ্চয়কৈ করব লাগে। মৃত্যু যদিও আমার বাবে বাঞ্ছনীয় আমি মৃত্যুক সদায় হার মনায় দিব লাগে যাতে জীবনত এনেকুৱা কৃতি রাখি যাব পারি যে মৃত্যুর পিছতো আপুনি আমার সমাজত উমলি জেমলি ডাঙর দীঘল হওয়া এগৰাকী যুবতী যার নাম সুবর্ণজ্যোতি আর সুবর্ণজ্যোতি মাইকী মানুষের নাম মানে উপন্যাসখনের এগৰাকী নারী চরিত্র আর তেখেতে এই ব্রাহ্মণ সমাজের সমাজ ব্যবস্থার বিষয় এই কিতাবখনত সুন্দরক প্রতিফলিত করেছে আর শান্তি বিয়া নোহার আগতেই তেখেতক বিবাহ পাশত আবদ্ধ করা দিয়া হয় যদিও পড়াশুনার প্রতি রাপ আছিল আর প্রায় আমার অসমীয়া সমাজত এইটো বর্তমান সময়ত কমিছে যদিও আমি প্রায় দেখিলে পাওঁ যে এগৰাকী যুবতীর সুনির্দিষ্ট বয়স হওয়ার আগতেই বিবাহ পাশত আবদ্ধ করাই দিয়াটো মাক দেউতাকর যে কর্তব্য সিহঁতে যে মুক্তি পালে তেনেকুৱা ধরনের মানে এক আচরণ আমার সমাজত প্রায় দেখিলে পাওঁ আর সেই কথাটো অবশ্যই একেবারে বাঞ্ছনীয় নহয় বা আমার দেখিলেও শুয়নি নহয় বা আমার ছোৱালীজনী বা যুবতীগৰাকীৰ কাৰণেও যে সেইটো এক সুস্থ এক মানে চিন্তাধারা নহয় মাক দেউতাকৰ সেই কথাটো কিন্তু মাক দেউতাকে বুজি উঠা উচিত এই কিতাপখনেও বৰ ধুনীয়াকৈ কৈছে আর ব্রাহ্মণ সমাজৰ লৰা এজন যার নাম রমেশ রমেশলৈ তেওঁক বিয়া দিয়া হয় বিয়া দিয়াৰ পাছতো রমেশৰ আৰু এগৰাকী পত্নী পতিৰ মাজত রমেশ আৰু সুবর্ণজ্যোতির মাজত যি এক বিবাহ পাশত আবদ্ধ হওয়ার পাছত সাংসারিক সম্বন্ধর বিষয়ে কিতাবখন ধুনিয়াকৈ সংসারের কথা নাজানাকয়ে সুবর্ণজ্যোতিয়ে সংসার মূরত পাতি লয় আর ইয়াতে খুব ধুনিয়াকৈ দুজন পতি পত্নী বা দাম্পত্য জীবনত বসবাস করা এহাল দাম্পত্যের বহুত ধুনিয়া এক বুঝাবুঝির বিষয়ে কিতাবখনত ধুনিয়াকৈ আপনাদের জানিব পারিব আর এই কিতাবখনের জড়িয়ে আপনাদের জানিব পারিব যে গিরিয়েকে পাকঘরতে ঘনীয়েকক আবদ্ধ নারাখি কেনেকৈ উচ্চ শিক্ষার বাবে ঘনীয়েকক বাহিরত পড়াবলৈ পঠিয়াইছিল বা পড়া শুনার বাবে কেনেকৈ যা যোগাড় করেছিল সেই বিষয়ে আপনাদের জানিবলৈ পাব আর উপন্যাসখনত এটাও জানিব পাব যে কি হয় পত্নীর যেতিয়া পতির বা স্বামীর মানে বেমার সেমার হয় তেতিয়া কেনেকৈ লৈ গৈ বাংগালুরুত গৈ কেনেকৈ চিকিৎসাধীন করে আর শেষলৈ কি হয় তেওঁ মৃত্যুবরণ করে বৃদ্ধা অবস্থাত যেতিয়া সুবর্ণজ্যোতিয়ে নিসঙ্গতাৰে মানে জীবন কটাবলগীয়া হয় কেন আমি প্রায় দেখো আজির সমাজের নিসঙ্গতা মানুষ থাকার পাছতো মানুষ যে নিসঙ্গ হয় সেয়া কিন্তু ভুল নহয় কেন মানুষ তেতিয়া নিসঙ্গ হয় যেতিয়া আপুনি মনে বিচরাজনক নাপায় মানে কাষে বারে ওচরে পাজরে থাকা প্রত্যেকজন মানুষ থাকার পিছত যেতিয়া মনে বিচরাজনক বিচারি পোৱা না যায় তেতিয়াহে নিসঙ্গতা বলি কয় আর নিসঙ্গতা কাককৈ এজন নিসঙ্গ লোকেহে বৰ ভালকৈ উপলব্ধি কৰিব পাৰে কৰবাত লিখা আছিল যে নিসঙ্গতা মোৰ প্ৰিয় নহয় নিৰ্জনতা আৰু এই কিতাপখনত ধুনিয়াকে বৃদ্ধা অৱস্থাৰ সময়ত সুবর্ণজ্যোতিয়ে মৃত্যু ভয় আৰু নিসঙ্গতে কেনেকৈ গ্ৰাস কৰিছিল তাক বৰ ধুনিয়াকৈ লিখা সুবর্ণজ্যোতিৰ জীৱন কাহিনী যাৰ নাম জলছবি আৰু নিজৰ ছবিখন যেনেকৈ পানীত দেখিলে জল জল পটপটকৈ আমি দেখিব পাৰোঁ ঠিক তেনেকৈ সুবর্ণজ্যোতির চরিত্রটি জড়িয়ে সমাজের ব্রাহ্মণ সমাজের হোক বা যিকোনো সমাজের এগারী নারীর দাপোন স্বরূপে থিয় হয়েছে ইয়াত কিতাবখনত লিখা বড় ধুনিয়া একটা কথা যে মানুষ কোনোকালেই নিসঙ্গ নাছিল মানুষ আজিও নিসঙ্গ নহয় আর মানুষ নিসঙ্গ হবই নোৱাৰে কিন্তু মই কলো ন নিসঙ্গ মানুষ কেনেকৈ হয় সেই কারণে আপনাদের এই কিতাবখনের বিষয়ে যদি খুব বেশি ভালকে জানিব বিচাৰে তেতিয়াহলে জলছবি কিতাবখন আপনাদের পড়িব লাগিব আর এইখিনিতে মোক বহুতে বহুত বহুত প্রশ্ন করে থাকে যে কিতাপের দাম কিমান কি কেনেকুৱা মই যিমানখিনি পাৰো রিপ্লাই করে আছো যদি নহয় মই আপোনালোকৰ সমস্যাবিলাক যদি বেছি দীঘলীয়া হয়ে যায় তেতিয়াহলে এটা ভিডিওৰ জৰিয়তে আপোনালোকৰ সমস্যাবোৰ মই সমাধান কৰিবলৈ চেষ্টা করম সেই প্রত্যেকজন মোৰ বন্ধু বা প্রত্যেকজন মোৰ সাবস্ক্রাইবার মোৰ ভিউয়ার মোৰ মানে ভাল লগা প্রত্যেকজন ব্যক্তিক বহুত বহুত ধন্যবাদ আশা করছো আপনাদের মোৰ ভিডিওবোর এনেকৈ চাই মোক মরম দি যাব কিছুমানে ইমান উৎসাহমূলক কমেন্ট বক্সত গৈ মোক কমেন্ট করে নিশ্চয়কৈ যদি ভাবো যে আজি ভিডিওটো নবনাও কাইলৈ বনাম ৰ বুলি ভাবিলেও সেইবোৰ কথায়ে ইমান উৎসাহ দি পেলাই মানে উৎসাহী করে
সেয়ে বহুত ভাল লাগে। তাহলে আশা করছো মোক এনেকৈ আপোনালোকে মৰম দি যাব। আজিলৈ বিদায় মাগিছো। ইয়াৰ পাছতো সদায় সদায় নতুন নতুন টপিকত নতুন নতুন কিতাপৰ বিষয়ে আপোনালোকৰ ওচৰলৈ মই লৈ আহিম। সেয়ে আজিলৈ বিদায় মাগিছো। মই মৃদুস্মিতাই নমস্কাৰ, ধন্যবাদ।